কেইটিমান পৰিয়াল আৰু তেওঁলোকৰ জিয়া ছবি। দুবেলা দুমুঠিৰ বাবে হাহাকাৰ, এফালে দৰিদ্ৰতা আনফালে কোভিড, এক বুজাব নোৱাৰা চৰম পৰিস্থিতি। কোনোমতে জোৰা তাপলে মাৰি চলি অহা এইকেইটি পৰিয়ালৰ ওপৰত যেন কৰোণাৰ কুপদৃষ্টি। উপাৰ্জনৰ সেই অকণমানি সুৰুঙাটিও যেন বন্ধ কৰি পেলালে মহামাৰী কৰোণাই। কৰোণাই জোৰোলা কৰা কেইটিমান দুখীয়া পৰিয়ালৰ বাসগৃহত সৰভোগ 24। মোৰ দিনেশ নাথ। এইখিনি কি ঠাই বুলি কয় আপোনাৰ? দক্ষিণ অনগাড়ী। আপুনি এতিয়া ঘৰতে আছে? ঘৰতে আছোঁ। কি কাম কৰিছিলে? ভাজা বেচিছিলোঁ, ভাজা বিক্ৰী নহয় আছে আচা ভাজা, সেয়া কাম কৰোঁ। ক'ত কাম কৰিছিলে? হাইৰত দিছিলোঁ দোকান আচা ভাজা। বৰ্তমান ব্যৱসায় কৰিব পাৰে? পাৰো, বেচা কিনাই নহয়, মানুহ নাহে, মানুহ নাহে, নাখায়। মই তাহাৰে খাই আছোঁ ভাত চাত দি। যিহেতু সৰভোগ 24 এটা যথেষ্ট সৰু চেনেল হয় আৰু আমাৰ ইমান সামৰ্থ্য নাই যে আমি ৰাইজক এনেধৰণে সহায় কৰিব পাৰিম, তথাপিও আমি ৰাইজৰ যিসমূহ সমস্যা আছে সেই সমস্যাসমূহ উলিয়াই আনিবলৈ চেষ্টা কৰিছোঁ। আৰু আপোনাৰ নাম দিনেশ নাথ? দিনেশ নাথ আমাৰ সৈতে উপস্থিত আছে আজি, তেওঁৰ এখন জিয়া ছবি আচলতে আপোনালোকক দেখুৱালোঁ। আপুনি কি অনুৰোধ জনাব ৰাইজক সৰভোগ 24 সহায় কৰি ভাল পালোঁ আৰু? কেনেধৰণৰ সহায় লাগে আপোনাক? চকু চকু কাটি দিয়া কাৰণে আৰু এখন খাব ল'ব পাৰি আছে, খাব ল'ব পাৰি আছোঁ, ভাই খুৱাই আছে, কিন্তু নিজে খাব পৰা নাই, বিক্ৰীয়ে নহয় দোকানখন। ৰাইজে জানে মোক সহায় কৰে অলপ। হয়, তেওঁ অনুৰোধ জনাইছে যাতে ৰাইজে তেওঁক কিছু সকাহ দিয়ে আৰু এই কোভিড সৃষ্ট পৰিৱেশত তেওঁলৈ কিছু সহায় আগবঢ়ায়। মোৰ নাম ৰঞ্জু নাথ। স্বামী কি কৰে আপোনাক? এনেই হাজিৰাও কৰিব নোৱাৰে এতিয়া, ভাইটি হেৰি তাৰমানে গৰু হিংকা লেংৰা হেন হৈছে, এনেই আৰু এই শাক চাক বেছি। আপুনি কিবা কাম কৰে? মই এনেই মানুহ ঘৰত কৰোঁ। একেদিনটো একদিনটো অলপ দিগদাৰে হৈছে চলাৰ কাৰণে। ধৰ ঘৰত কোনোবা যাব পাৰে নে নাই নোৱাৰে বৰ্তমান? আপুনি মই কামৰ কাৰণে যাব পাৰে? এনেই মই এনেকৈ ওচৰে ওচৰে যাওঁ আৰু, বেলেগ মানে দূৰত দূৰত নাযাওঁ, মানে যাব নিদিয়ে, যাব নিদিয়ে আৰু বেমাৰৰ কাৰণে। ধৰ নিজেও অলপ সচেতন হৈ আছোঁ। ৰাজ্যে এতিয়া কি কৰে? সহায় কৰিলেতো ভালে হয়, দুটা ধৰ লৰা ছোৱালী মোৰ, কাম কৰিব পৰা নাই। আপোনাৰ নামটো? ৰজনী ৰাভা। আপুনি কি কি কাম কৰা বুলি? মই খেতি কাম কৰোঁ আৰু এনেই হাজিৰা কামলা পালে কৰোঁ ওচৰত। বৰ্তমান যিহেতু কোভিড পৰিস্থিতি সৃষ্টি হৈছে সমগ্ৰ পৃথিৱীতে, যথেষ্ট ভয়ংকৰ ৰূপ লৈছে, এনে সময়ছোৱাত আপোনালোকে ঘৰৰ পৰাটো ওলাব পৰা নাই চাগে? নাই পৰা নাই। কেনেধৰণৰ সমস্যাৰ সন্মুখীন? সমস্যা মানে এইখন খোৱা লোৱালৈ টকা পইচাৰ বহুত মানে নাটনি হৈ পৰিছে, এইখিনি আৰু অসুবিধা আমাৰ। তাৰপিছত এনেকৈ চৰকাৰৰ ফালৰ পৰাও একো পোৱা নাই বৰ্তমান। অৰুণোদয় পাইছিলে নেকি? নাই পোৱা নাই। জমা দিয়া হৈছিল কাগজ পত্ৰ, কিন্তু নাপালোঁ আমি। যথেষ্ট অসুবিধা বৰ্তমান? বৰ্তমান অসুবিধাই। নাই অহা নাই, নাই দিয়া নাই। এটা আঁচনি আছিলে যে কৃষকসকলক এটা এককালীন এটা সাহায্য প্ৰদান কৰা হৈছিলে, সেই সাহায্য আপোনালোকে লাভ কৰিবলৈ সক্ষম হৈছিল নেকি? নাই পোৱা নাই। আপোনালোকে কৃষি লোনটো পোৱা নাই? নাই পোৱা নাই।
এটা মহামারী আর এটা ভয়ঙ্কর পরিবেশ সৃষ্টি হয়েছে সমগ্র পৃথিবীতে এনে সময়ত আপনার পরিয়াল চলার ক্ষেত্রে কেন ধরনের অসুবিধা সম্মুখীন হয়েছে এনকেই চলছো আর এই কাম করবা হলে দে মানুষটুই কাম পালি করে না পালি নাই যেহেতু আর সরকারি চাকরি পাইছো এই চাউলে চলি আসো আর আপনার স্বামী করেছে হাইরোডের আছে তো কাম বিচারি ওলাই গেছে কাম বিচারি ওলাই গেছে সদায় কাম পায় না তো না পায় কেদিন হল কাম নকা কাম না পাওয়া যদি দশ দিনমান হলে বহাগর বাড়পে কাম পাওয়াই নাই দিল্লি ওলে যায় আর ঘুরি ঘুরি আহে আহি আর সেই তিরিশ চল্লিশ উপরতে অল্প রাগ করে খং করে করি আর সিবা যায় আর সেইয়ে হব ওলাই যাব ভাটিবিলা হলি ভাটিবিলা ওলাই যায় আর সন্ধ্যাবেলা কি করে আর রাগে খঙে অলপ চলপ খাই দিয়ে আইব খাই দিয়ে আর বকি বকি ঘুঁটি অল্প আর সিবা যায় সেই আর বহুদিন হল দি বহাগর মাহর পর কামে পাওয়া নাই কোনোবাই আপনার সহায় সহযোগিতা আগবাইছিল নাকি কোনেও করা নাই করা নাই করা নাই এই অসুবিধা মানে বেপাৰ বাণিজ্য বন্ধ আমাৰ দোকান পোহাৰ বন্ধ চলাৰ উপায় নোহোৱা হৈছে ঘৰৰ আমাৰ মানে এই চৰকাৰী ঘৰ পোৱা নাই হেৰিটো পাইছোঁ দমকল পোৱা নাই তাৰপিছত পায়খানাটো পাইছোঁ সেই আৰু স্বামী কি কৰে স্বামী কি কৰে নাই তাই একো নাই এনেই দেখাৰ আৰু কিবা কৰিছিল আগতে মানে এখন দোকান আছিল দোকানখনো মানে বৰ্তমান বন্ধ হৈ আছে কাম একো নাই হয় অসুবিধা মানে ভাল অসুবিধা হৈছে আৰু একদম মানে চলবাৰ উপায় নহয় একো সহায় কৰাই নাই আমাৰ কলাপী দাস ওলাব পৰা নাই কামত কাম চাম নহা হৈছে কাম কাম কৰিব যাওঁ কাম কৰিব নৰং নহয় যেন বৰ্তমান এনেকেই আছোঁ আৰু ঘৰত কাম চাম নহা হৈছে কি কৰি খাম কি কৰি যাম সেনেকৈ ভাবি আছোঁ বুজি পাইছা সেইকাৰণে কাম চাম নহয় সহায়টো এথেন বৰ্তমান আগবঢ়াই নাই কোনো অহা নাই ল'ৰাটো কাম চাম নাই তাৰো মিস্ত্ৰী তাৰো কাম নাই কি কৰি খাম কাম নাই মোৰো কাম নাই অ স্বামী হয় আমি কাৰ্পেণ্টাৰ কাম চেঞ্জ হৈ গ'ল আমি বাহিৰতে কাম কৰিছিলোঁ যেন বৰ্তমান কাম পোৱা নাই পোৱা নাই কিমান দিন হ'ল আপোনালোকে এনেকৈ আছে মোটামুটি হ'লে বৰ্তমানে আগৰ লকডাউনৰ পৰাই কাম এনেকৈ নাই আৰু আজি এই জিয়া ছবি আমি আচলতে দেখুৱাব বিচাৰিছোঁ এয়া চন্তাবাৰী অঞ্চলৰ এগৰাকী মহিলা আছে আৰু তেওঁ স্বামী আছে স্বামী আজি বহুদিনে হ'ল তেওঁ কৰ্মবিমুখ হৈ আছে তো এই চেনেলৰ মাধ্যমেৰে আমি আচলতে সমগ্ৰ অসমকে জনাম যে আপোনালোক কিবা এটা সহায় আগবঢ়াওক আপুনি কি জনাব অসমবাসী আপোনালোকক চাই আছে কি ক'ব বিচাৰিব সাহায্য কৰিব কবি আৰু দাহাতক কিজনে যে আমাক অলপ সহায় কৰক অঁ আপুনি এখন সাহায্য কৰিব মোৰ বিৰাট বিপদ পৰি গৈছোঁ মোৰ একোৱেই নোহোৱা হৈছে বুজি পাইছা ৰাজ্যই অলপ সাহায্য কৰক আমি ঘৰৰ একোৱেই পোৱা নাই ঘৰ দুৱাৰ নাই মাটি পিতি নাই নোহোৱাৰ কাৰণে আমি কাম চাম নোহোৱা হৈছে মোৰ কি কৰিম এই জটিল পৰিস্থিতিৰ সময়ত আপোনালোকৰ অকণমান সঁহাৰিয়েই পৰিয়ালকেইটিৰ বাবেই হৈ পৰিব আশীৰ্বাদ স্বৰূপ যদিহে কোনো সদাশয় ব্যক্তি সহায়ৰ হাত আগবঢ়াব বিচাৰে তেন্তে শীঘ্ৰেই যোগাযোগ কৰক সৰভোগ 24ৰ সৈতে আমাৰ হোৱাটছএপ নম্বৰ 6003683361 আৰু 8134983001 ভিডিঅ' জাৰ্নেলিষ্ট নৱজ্যোতি দাসৰ সহযোগত মৃন্ময় নাথ আৰু মৃদুস্মা নাথ হৰভোগ 24 ব্ৰেণ্ডৰ দ্বাৰা উৎপাদিত মছলা চাহপাত ধূপকাঠি ফিনাইল আৰু আচাৰ হৈছে অতি উন্নত মানৰ অসমৰ প্ৰতিখন জিলাত ডিলাৰ আৰু ডিষ্ট্ৰিবিউটৰৰ বাবে যোগাযোগ কৰক